আমাৰ সমগ্ৰ ভাৰতবৰ্ষত এক পেৰ মাকা নাম পেই এটা কাৰ্যসূচী আৰম্ভ হৈছে আৰু প্ৰত্যেকে নিজৰ মাৰ নামত এডাল গছ পুলি ৰুৱাৰ ব্যৱস্থা কৰা হৈছে যোৱাকালি অসম চৰকাৰেও কাৰ্যসূচী আৰম্ভ কৰিলে ডাঙৰীয়াই এই কাৰ্যসূচীসূচী কালি গুৱাহাটীত আৰম্ভ কৰিলে আৰু সকলোকে অনুৰোধ কৰিছোঁ আজি মই জাগিৰোডত আৰম্ভ কৰিলোঁ এজোপা বকুল গছ আমাৰ এই আই বি প্ৰাংগণত ৰুলোঁ সকলোৱে যাতে এডাল এডাল গছ ৰুৱে অসম চৰকাৰে সিদ্ধান্ত লৈছে এইবাৰ তিনি কোটি গছপুলি ৰুব অসমখন সেউজীয়া ইতিমধ্যেই হয় আৰু সেউজীয়া কৰিব লাগে তাৰ কাৰণে সকলোৱে যাতে কাম কৰে মই সকলোকে অনুৰোধ কৰিছোঁ কালিৰ দিনটো আমাৰ কাৰণে অত্যন্ত ডাঙৰ দিন জাগিৰোদৰ ব্যক্তিসকলৰ কাৰণে অসমৰ ব্যক্তিসকলৰ কাৰণে মধ্য অসমৰ ব্যক্তিসকলৰ কাৰণে এটা অত্যন্ত ভাল আৰু গুৰুত্বপূৰ্ণ দিন এনেকুৱা ডাঙৰ ইণ্ডাষ্ট্ৰী অসমত কেতিয়াও অহা নাছিলে প্ৰাইভেট ইণ্ডাষ্ট্ৰী প্ৰায় ত্ৰিছ হাজাৰ কোটি টকাৰ ইণ্ডাষ্ট্ৰী আৰু ত্ৰিছ হাজাৰমান ল'ৰা ছোৱালীয়ে চাকৰি পাব জাগিৰোদৰ অসমৰ মধ্য অসমৰ পৰিৱেশ সলনি হৈ যাব অত্যন্ত আশাবাদী অত্যন্ত সুখী হৈছোঁ টাটাই অকল নহয় আৰু কোম্পেনী আহক আমি সকলোকে ৰঙা দুলিচা পাৰিবলৈকে সাজু আছোঁ আৰু সকলোকে আমি আদৰণি জনাবলৈকে আমাৰ সমগ্ৰ ভাৰতবৰ্ষত এক পেৰ মাকা নাম পি এটা কাৰ্যসূচী আৰম্ভ হৈছে আৰু প্ৰত্যেকে নিজৰ মাৰ নামত এডাল গছপুলি ৰোৱাৰ ব্যৱস্থা কৰা হৈছে যোৱাকালি অসম চৰকাৰে এই কাৰ্যসূচী আৰম্ভ কৰিলে ডাঙৰীয়াই এই কাৰ্যসূচী কালি গুৱাহাটীত আৰম্ভ কৰিলে আৰু সকলোকে অনুৰোধ কৰিছোঁ আজি মই জাগিৰোডত আৰম্ভ কৰিলোঁ এজোপা বকুল গছ আমাৰ এই আই বি প্ৰাংগণত ৰুলোঁ সকলোৱে যাতে এডাল এডাল গছ ৰুৱে অসম চৰকাৰে সিদ্ধান্ত লৈছে এইবাৰ তিনি কোটি গছপুলি ৰুব অসমখন সেউজীয়া ইতিমধ্যেই হয় আৰু সেউজীয়া কৰিব লাগে তাৰ কাৰণে সকলোৱে যাতে কাম কৰে মই সকলোকে অনুৰোধ কৰিছোঁ কালিৰ দিনটো আমাৰ কাৰণে অত্যন্ত ডাঙৰ দিন জাগিউডৰ ব্যক্তিসকলৰ কাৰণে অসমৰ ব্যক্তিসকলৰ কাৰণে মধ্য অসমৰ ব্যক্তিসকলৰ কাৰণে এটা অত্যন্ত ভাল আৰু গুৰুত্বপূৰ্ণ দিন এনেকুৱা ডাঙৰ ইণ্ডাষ্ট্ৰী অসমত কেতিয়াও অহা নাছিলে প্ৰাইভেট ইণ্ডাষ্ট্ৰী প্ৰায় ত্ৰিছ হাজাৰ কোটি টকাৰ ইণ্ডাষ্ট্ৰী আৰু ত্ৰিছ হাজাৰমান ল'ৰা ছোৱালীয়ে চাকৰি পাব জাগিউডৰ অসমৰ মধ্য অসমৰ পৰিৱেশ সলনি হৈ যাব অত্যন্ত আশাবাদী অত্যন্ত সুখী হৈছোঁ টাটাই অকল নহয় আৰু কোম্পেনীয়ে আহক আমি সকলোকে ৰঙা দুলি চা পাৰিবলৈকে সাজু আছোঁ আৰু সকলোকে আমি আদৰণি জনাবলৈকে